Hey, so welcome, Mulakhan Bulakoloi. Ami Tamul Paibo jam. Aro Tamul Paibo jua muhotot. Mane ki gosor uthibo lagibo je gosor uthibo karone sunga pitha loisu. Dekhi ja sake sunga pitha aro dunia ke sunga pitha olop khai. Ami Tamul Paibo goi asu. Bolok video to arambho koru. Mane sok loda hoi ase dekhi ja. Mane sunga pitha khabo lagibo karon যদি মই এতিয়া ভাত খাই লওঁ আৰু ভাত খোৱা পিছত মানে অলপ গছত উঠিব কাৰণে দিগদাৰ হয় গতিকে চুঙা পিঠাখিনি খাই আমি গৈ আছোঁ তামোল পাৰিবৰ কাৰণে বলক চুঙা পিঠা খাই মানে কি জলপান কেইটামান খাই ল'লে মানে গাটো তেতিয়া অলপ পাতলা থাকে আৰু ভাত খাই ল'লে মানে গাটো অলপ গধু গধু লাগে অলপ মানে গছত উঠিবৰ কাৰণে দিগদাৰ হয় সেইকাৰণে কেইটামান জলপান বা ৰুটি এনেকৈ খাই মাছ গছত উঠিম তামোল পাৰি কৰি প্ৰস্তাৱ ভৰাই বেচিব যাম তামোল পাৰিব আহিলোঁ গম পাইছে যদি নাযায় এনেকৈ তামোল হিলাই ল'ব লাগিব এই না পৰে গা তোৰ পৰে জানা পৰে তামোল বেপাৰ তামোল বেপাৰ এইবিলাক হৈছে বেপাৰ আপোনালোকে কৰিব যদি ওচৰে পাছৰে এনেকৈ আছে তামোল নাৰিকল মানে কি উঠি অহা পৰা হ'ব লাগিব কিন্তু গছত উঠি অহা পৰা হ'ব লাগিব তেতিয়াহে বেপাৰ কৰিব পাৰিব আৰু লোকৰ আশাত মানে কৰিব নোৱাৰিব মানে কি কথাতে কয় নহয় লোকৰ পিঠাগুৰিয়ে বিহু পালিব নোৱাৰি বুলি যে কয় সেনেকুৱা আৰু মানে নিজে কৰিব লাগিব আৰু নিজে উঠিব লাগিব গছত আৰু দুই এজন হাইজা মানুহ লৈ ল'ব তামোল পাৰি কৰি লৈ আহিলোঁ আৰু চাচোন ধুনীয়াকৈ গাড়ীত লৈ দিছিলোঁ আৰু লৈ যাম তাৰ আগতে মানে চাহ খাইছোঁ ইভিনিং চাহ খাই আছোঁ আৰু ভাবিলোঁ কি যিহেতু গধূলি হ'ব কাৰণে এতিয়াও প্ৰায় দুঘণ্টামান টাইম আছে সেই দুঘণ্টা টাইমতে অহাকালিলৈ মানে হেৰি ডাব কেইটামান পাই লওঁ তেতিয়া মানে ভাল হ'ব ৰাতিপুৱা নিবৰ কাৰণে তামোল পাৰি আকৌ নাৰিকল পাৰিব আহিলোঁ এয়া ডাব টানি নিব লাগে সেইটো ডাব পাৰিব আহিলোঁ দেখিছে ডাব ৰুচিডেলচোন নামি আহিলে ৰ
Tamul dhuniyake besikoi ahilu juakali nisina aru mane ki dab jekhini paisilu ekhini dab khini ahakali loi jam gotike ki koilu kinu koilu aji din tu apnalokok dekhalu aru video tu bhal lagile like koribo comment koribo share koribo logote subscribe koribo akolok pam notumitiloi bye bye gobarati.